নমস্কাৰ, আপুনি চাই আছে লাইভ আৱাৰ। মই জয়ন্ত মাধৱ গোস্বামী। প্ৰথমে জনাইছো এটা ব্ৰেকিং নিউজ। চিপাঝাৰৰ গৰুখুটিত পুনৰ প্ৰশাসনৰ উচ্ছেদ। বেদখলকাৰী ঘৰত চলিল প্ৰশাসনৰ বুলডোজাৰ। আজি দ্বিতীয় দিনাও চলাব উচ্ছেদ অভিযান। সোমবাৰৰ পৰা গৰুখুটিত পুনৰ চলিছে প্ৰশাসনৰ উচ্ছেদ। প্ৰায় 400টা পৰিয়ালক উচ্ছেদ কৰাৰ লক্ষ্য প্ৰশাসনৰ। পূৰ্বেও গৰুখুটিত চলিছিল প্ৰশাসনৰ উচ্ছেদ অভিযান। 400 পৰিয়ালক উচ্ছেদ কৰাৰ বাবে ব্যাপক সময় সজ্জাৰে পুৱাৰে পৰা উচ্ছেদ অভিযান হাতত লোৱা হৈছে। আমি দেখুৱাইছোঁ গৰুখুটিৰ দৃশ্য। এয়া চিপাঝাৰৰ গৰুখুটিত পুনৰ প্ৰশাসনৰ এক বৃহৎ উচ্ছেদ অভিযান। বেদখলকাৰী ঘৰত প্ৰশাসনৰ বুলডোজাৰ চলিছে। আজি দ্বিতীয় দিনাও চলিব উচ্ছেদ অভিযান। সোমবাৰৰ পৰা গৰুখুটিত পুনৰ উচ্ছেদ অভিযান হাতত লৈছে প্ৰশাসনে। প্ৰায় 400টা পৰিয়ালক উচ্ছেদ কৰাৰ লক্ষ্য প্ৰশাসনৰ। পূৰ্বেও গৰুখুটি প্ৰকল্পত চলিছিল প্ৰশাসনৰ উচ্ছেদ অভিযান। কৃষি প্ৰকল্পৰ বাবে গৰুখুটিত ইয়াৰ পূৰ্বেও হাজাৰৰো অধিক বিঘা ভূমিত উচ্ছেদ অভিযান চলোৱা হৈছিল। যি উচ্ছেদ অভিযানত এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল। ৰাজ্য জোকাৰি যোৱা প্ৰতিবাদ হৈছিল গৰুখুটি প্ৰকল্পৰ উচ্ছেদস্থলীত। আৰু তাৰ পিছত এয়া পুনৰ উচ্ছেদ অভিযান হাতত লৈছে প্ৰশাসনে। 400 পৰিয়ালৰ উচ্ছেদ অভিযান সোমবাৰৰ পৰা অব্যাহত আছে। আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত। নৱজ্যোতি, আমি এই মুহূৰ্তত উচ্ছেদ অভিযানৰ তথ্য আপোনাৰ পৰা জানিব বিচাৰিম। কিমান সময়ৰ পৰা উচ্ছেদ অভিযান আজি দ্বিতীয় দিনটোত আৰম্ভ হৈছে? আচলতে উল্লেখ কৰিব লাগিব যে গৰুখুটি কৃষি প্ৰকল্পৰ কাৰণে চৰকাৰে প্ৰায় 2000 বিঘা ভূমি বেদখলমুক্ত কৰি কৃষি কাৰ্য আৰম্ভ কৰিছিল। আৰু ইয়াৰ পিছত কিন্তু পুনৰ বেদখলমুক্ত কৰাৰ কাৰণে চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা নাছিল। কাৰণ যিসকল লোক বেদখল কৰিছিল তেওঁলোকক যিহেতু নটিচ প্ৰদান কৰিছিল, নটিচ প্ৰদান কৰাৰ লগে লগে তেওঁলোকে কিন্তু সেই স্থান এৰিছিল। প্ৰায় 300 পৰিয়ালে আচলতে উচ্ছেদ নচলোৱাকৈ সেই স্থান, যি গৰুখুটি কৃষি প্ৰকল্পৰ নিকটৱৰ্তী অঞ্চলসমূহ বেদখল কৰি থকা ঠাইসমূহ এৰি অন্য স্থানলৈকে ঢাপলি মেলিছিল। কিন্তু প্ৰায় 600 পৰিয়াল কিন্তু এতিয়াও সেই বেদখল সেই স্থানত বেদখল কৰি আছে, যাৰ কাৰণে প্ৰশাসনে নটিচ দিছিল প্ৰথমতে। আৰু নটিচ দিয়াৰ পিছত অৱশেষত যোৱাকালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল প্ৰায় কেইবাশ পৰিয়ালক আচলতে উচ্ছেদ চলাইছিল প্ৰশাসনে। আৰু আজিও ইতিমধ্যে সাজু কৰা হৈছে উচ্ছেদৰ কাৰণে। তথাপি কিন্তু এতিয়ালৈকে জানিব পৰা নাই যে আচলতে কেতিয়া উচ্ছেদ চলাব বা কিমান পৰিয়ালক আজি উচ্ছেদ চলাব সেই বিষয়ে জানিব পৰা নাই। যদিও ক'ব লাগিব যে যিসকল পৰিয়ালক আচলতে নটিচ প্ৰদান কৰা হৈছে সেইসকল পৰিয়ালক কিন্তু প্ৰশাসনে উচ্ছেদ পুনৰ চলাব। উল্লেখ কৰিব লাগিব যে গৰুখুটি কৃষি প্ৰকল্পৰ নিকটৱৰ্তী ভেটি বজাৰত এই বিশেষ এই উচ্ছেদ অভিযান অব্যাহত ৰাখিছে জিলা প্ৰশাসনৰ ফালৰ পৰা। নৱজ্যোতি, আপুনি জনাইছে জাননী জাৰি কৰা হৈছে, গতিকে জাননী জাৰি কৰাৰ পিছত কোনো পৰিয়াল আঁতৰি গৈছে নে যোৱাই নাছিল? নিশ্চয়কৈ আচলতে উল্লেখ কৰিব লাগিব যে যিহেতু গৰুখুটি কৃষি প্ৰকল্পৰ কাৰণে আচলতে চৰকাৰে বাৰম্বাৰ সেই ঠাইত উচ্ছেদ অভিযান চলাইছিল, কিন্তু বহু পৰিয়ালৰ ঘৰত নটিচ প্ৰদান কৰাৰ লগে লগে তেওঁলোকে কিন্তু সেই ঠাই এৰিছিল। কিন্তু দেখিবলৈ পোৱা গৈছিল বহু পৰিয়াল, কিছু বজাৰ, এই ধৰণৰ ঘৰ তাতে আছিলে, যিসমূহ ঘৰ কিন্তু প্ৰশাসনে উচ্ছেদ চলাইছিল কাৰণ তেওঁলোকে সেই ঠাই এৰি যোৱা নাছিল। হয়, এই নাগৰিকসকল সন্দৰ্ভত কিবা তথ্য লাভ কৰা হৈছেনে? কাৰণ এইসকলক উচ্ছেদ কৰা হ'ব, হয়তো উচ্ছেদ হোৱাৰ পিছত আৰু এটা আন স্থানলৈ যাব, তাতেও বেদখল কৰিব, গতিকে এটা এটা গুৰুতৰ সমস্যা, এটা স্পৰ্শকাতৰ বিষয় এয়া। নিশ্চয়কৈ এটা কথা উল্লেখ কৰিব লাগিব ইয়াৰ লগে লগে জানো যে যি গৰুখুটি কৃষি প্ৰকল্পত যিসকল পৰিয়ালক উচ্ছেদ অভিযান চলাইছিল জিলা প্ৰশাসনে, এই পৰিয়ালসমূহৰ যিসকলৰ আচলতে ভূমি নাই, সেইসকলৰ পৰিয়ালৰ কিন্তু যিসকলে বানপানীত আচলতে ভূমি হেৰাইছিল সেই পৰিয়ালসকলক কিন্তু দলগাঁৱত বহু পৰিয়ালক আচলতে সংস্থাপন দিছিল জিলা প্ৰশাসনে। আৰু আমি দেখিবলৈ পাইছিলোঁ, আমি দেখুৱাইছিলোঁ পূৰ্বৰ দিনসমূহত যে কি ধৰণে সেই পৰিয়ালসমূহক দলগাঁৱত স্থানান্তৰ কৰা হৈছিল। কিন্তু এইসকল পৰিয়ালৰ ভিতৰত যিসকল পৰিয়ালৰ ভূমি আছে সেইসকল পৰিয়ালে কিন্তু তেওঁলোকে নিজৰ ঠাইলৈকে ঘূৰি যাব, আৰু যিসকল লোকৰ ভূমি নাই সেইসকল লোকক সম্ভৱত এইসকল পৰিয়ালৰ কিছু সংখ্যক পৰিয়ালক দলগাঁৱলৈকে স্থানান্তৰ কৰা হ'ব। কাৰণ পূৰ্বেও প্ৰায় 5-7 পৰিয়ালক আচলতে ভূমি দিয়া হৈছিল দলগাঁৱৰ এটা স্থানত। ধন্যবাদ নৱজ্যোতি, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি পৰৱৰ্তী সময়ত উচ্ছেদ অভিযানৰ আৰু অধিক খবৰ লাভ কৰিম। আজি দ্বিতীয় দিনটোতো ব্যাপক সময় সজ্জাৰে উচ্ছেদ অভিযানৰ বাবে প্ৰস্তুতি প্ৰশাসনৰ। প্ৰায় 400 পৰিয়াল ইতিমধ্যে জাননী জাৰি কৰা হৈছে, গতিকে এই পৰিয়ালসমূহ ক'ত কেনেদৰে সংস্থাপনৰ দিহা কৰা হয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।
রাজ্যত মরেল পুলিশিংর ধারাবাহিক ঘটনা। এইবার শোণিতপুরের চারি দুয়ারত মরেল পুলিশিংর বলি হল এগারী বৃদ্ধ। গাঞ্জা বিক্রির সন্দেহত বৃদ্ধজনক গুরুলা গুরুলক প্রহার। ছয় সাতজনীয় যুবকর দল এটাই নির্মমভাবে প্রহার করে এজন বৃদ্ধক। এগারী মহিলাকো প্রহার করার অভিযোগ। অরুণাচল সীমান্তর চারি নম্বর বগীজুলিত সংঘটিত হয় এই ঘটনা। চারিদার আরক্ষী থানাত এজাহার দাখিল। ভুক্তভোগী বৃদ্ধর পরিয়ালর আমি দৃশ্য দেখাইছো, চাওক এক অমানবীয় কাণ্ড। গাঞ্জা বিক্রির অভিযোগত এজন বৃদ্ধর উপর চলিল এনে ধরনের অমানসিক নির্যাতন অত্যাচার। গুরুলা গুরুলক প্রহার করা হল। চাওক কেনেদরে ফলা বাহিরে কোবা হল, রাম প্রচন্ড কোপ শুধুয়া হল আর এই ঘটনাক তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। আর ইতিমধ্যে অভিযুক্ত যুবক যুবকজনের সন্ধানত চারিদার আরক্ষী অভিযান আরম্ভ করেছে। গাঞ্জা বিক্রির অভিযোগত এই বৃদ্ধগীর উপর এনেদরে আক্রমণ চলিল। মরেল পুলিশগিরি দেখালে একাংশ উদণ্ড যুবকে আরক্ষীক অবগত নকরাক আইন হাতত তুলি লই এই বর্বরকাণ্ড সংঘটিত করলে একাংশ উদণ্ড যুবকে। ইতিমধ্যে চারিদার আরক্ষী অভিযান চলাইছে। অভিযুক্ত যুবক আক্রমণকারী যুবক কেজনের সন্ধানত অভিযান চলাই আছে। এই ঘটনাক কেন্দ্র করে সমগ্র অঞ্চলটতে তীব্র চাঞ্চল্য আর প্রতিক্রিয়ার সৃষ্টি হয়েছে। অরুণাচল সীমান্তর এয়া চারি নম্বর বগীজুলি, যত এই বৃদ্ধজনের উপর এনেদরে বর্বরভাবে আক্রমণ করা হল। এক প্রকার তালিবানী শাস্তি বিহা হল এইজন বৃদ্ধক। ঘর আসল ঘরের ধর এই আমার জেঠুক মাতি লৈছে। মাতি লৈ আহি ধর সেন্টার দোকান খুলিব, অমুক অমুক বস্তু লাগে, বস্তু কি বস্তু লাগে নেজানো, মাতি লৈ আছে। মাতি লৈ অহার পিছত দোকান খুলিছে। দোকান খোলার পিছত মারপিট করেছে। কোনে কোনে মারপিট করেছে? এনে অরূপ দৈমারি আর আর সোনু সোনু বলে জানো, এনে নাম নেজানো, টাইটেল নেজানো। কেজনমান আছে মানুষ? কেজন মানে 10-15 জনমান হবো। কিহর কারণে মারপিট করা বলে কৈছে? এনে কিহর কারণে নেজানো, কিন্তু কিবা কিনি বস্তু ওলা দেখিছোগে। মইতো তেনেকৈ নাথাকো লড়জন। দোকান কত? দোকান চার নম্বর বগীজুলি। কি নাম মানুষজন? মানুষজনের প্রসাদ বর্মন। প্রসাদ বর্মন। তেজপুরের পর আমার সাংবাদিক হেমন্ত কুমার নাথর সঙ্গে সংযুক্ত হয়েছো। হেমন্ত, ধারাবাহিক রূপত এনেকা ধরনের মরেল পুলিশিংয়ের ঘটনা সংঘটিত হয়েছে। এইবার এগারী বৃদ্ধক টার্গেট করা হল। গাঞ্জা বিক্রির অভিযোগ আছিল, আরক্ষীক অবগত নকরাক এনেদরে নির্মমভাবে প্রহার করা হল এজন বৃদ্ধক। কেবল বৃদ্ধই নহয়, এগারী মহিলাকো প্রহার করার খবর আহিছে। হয় জয়ন্ত, রাইজত শেহতিয়াক দেখা গৈছে একাংশ লোকের মাজত আইন হাতত তুলি লওয়ার প্রবণতা। আর এনেদরে এটা এইটির পিছত সিটু মরেল পুলিশিংয়ের ঘটনা সংঘটিত হব ধরেছে। এই ঘটনা হয়েছে শোণিতপুর জেলার চারিদার চারি নং বগীজুলি কালি বিয়লির ঘটনা। আর প্রসাদ বর্মন নামের শত্রুধর যখন ব্যক্তি, তখেতে সেই অঞ্চলটিতে এখন পূজা সামগ্রীর দোকান দি আছিল। আর কালি ঘটনার সময় ঘর আসিল, কিন্তু কেজনমান স্থানীয় যুবকে কিবা সামগ্রী লাগে বলে লোকজনক দোকানলে মাতি আনে। আর তারপিছতে পরিকল্পিত অনুসরি এটা গাঞ্জার টুপলা আনি আর লোকজনক গাঞ্জা বিক্রি করে স্থানীয় যখন নতুন প্রজন্মক জীবন ধ্বংস করেছে এনে ধরনের অভিযোগ তুলি বৃদ্ধজনক অতি নির্মমভাবে প্রহার করে। কিন্তু লক্ষণীয় কথাটো হয়েছে, সেই যদি প্রকৃততে লোকজনে গাঞ্জা ব্যবসায় করেছিল তেনে আরক্ষী খবর দিব লাগিছিল বা আরক্ষী হতে লোকজনক আটক করাব লাগিছিল। তেনে নকরি ফলা বাহারে অতি নির্মমভাবে এজন শত্রুধর পিতৃতুল্য ব্যক্তিক এনেদরে আইন হাতত তুলি লওয়া ঘটনা এটা সকল অঞ্চলজুড়ি এটা প্রতিক্রিয়ার সৃষ্টি করেছে। আর বৃদ্ধজনক অতি নির্মমভাবে প্রহার করা হয়েছিল। ঘটনার বিষয়ে জানিব পারি জিয়রী যেটা ঘটনাস্থলীত উপস্থিত হয়েছিল, চুলিত ধরি বগরে পিতা বলে অভিযোগ উঠিছে। আর বৃদ্ধজনের পরিয়ালে স্থানীয় যে চারিদার আরক্ষী থানা, সেই চারিদার আরক্ষী থানা এজাহার দাখিল করেছে। আর বিষয়টি গুরুত্ব সহকারে গ্রহণ করেছে চারিদার আরক্ষী। আর এই মুহূর্তলকে আক্রমণকারী দলটুক আটক করব পড়া যদি আরক্ষী অনুসন্ধান অব্যাহত রক্ষা বলে জানি পারিছো জয়ন্ত। ধন্যবাদ হেমন্ত, আপনার ধন্যবাদ জ্ঞাপন করছো। আরক্ষী অভিযান চলাই আছে। আক্রমণকারী অভিযুক্ত যুবকর দলটো করায়ত্ত করার পিছত এটা রাইজে ইয়ার এটা উচিত বিচার বিচারিছে। এই মুহূর্তে ভুক্তভোগী পরিয়ালটোয়ে এই মুহূর্তে আরক্ষীর ওসর এজাহার দাখিল করেছে। অভিযান চলাই আছে। ঘটনা কেন্দ্র করে উত্তেজনা বিরাজ করেছে অঞ্চলটোত। বারিষা আহিলেহে গা লরে লোক নির্মাণ বিভাগৰ।
এজাক বৰষুণ দিলে হাহাকাৰ লাগে গুৱাহাটীত। বাৰিষা আহিলেহে যেন পথ আৰু নলা নৰ্দমাৰ কাম কৰিবলৈ সাৰ পায় লোক নিৰ্মাণ বিভাগ। লোক নিৰ্মাণৰ কাম সামুকীয়া গতিত চলাৰ বাবে এজাক বৰষুণ দিলেই জলমগ্ন হৈ পৰে মহানগৰীৰ বিভিন্ন অঞ্চল। পানীৰে উপচি পৰে মহানগৰীৰ বহু পথ উপপথ। হাতীগাঁও, চানমাৰী, হেঙেৰাবাৰী, উলুবাৰী সকলোতে একেই পৰিৱেশ। লোক নিৰ্মাণ বিভাগৰ হেমাহিৰ বাবে এতিয়া জীয়াতু ভুগিবলগীয়া হৈছে মহানগৰবাসীয়ে। জলমগ্ন বাট পথৰ মাজতে বিপদজনকভাৱে আছে উন্মুক্ত নলা আৰু নিৰ্মাণ কাৰ্যত ব্যৱহৃত লোহাৰ ৰড তথা বিভিন্ন সামগ্ৰী, আৰু তাৰ মাজতে বিপদসংকুলভাৱে যাতায়াত কৰিবলগীয়া হয় মহানগৰবাসীয়ে। যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে ভয়ংকৰ ঘটনা, তথাপিও গুৰুত্ব নাই বিভাগীয় কৰ্তৃপক্ষৰ। এয়া গুৱাহাটীৰ চিৰপৰিচিত দৃশ্য, বৰষুণ অহাৰ পিছৰ দৃশ্য। এই দৃশ্যৰ কেতিয়াও পৰিৱৰ্তন নঘটিল, বৰং এই সমস্যা দিনক দিনে বৃদ্ধি পাবলৈহে ধৰিছে। ন ন অঞ্চল এতিয়া প্লাবিত হৈছে, পথ নিৰ্মাণ কৰিছে, নলা নৰ্দমা নিৰ্মাণ কৰিছেহে কৰিছে, কিন্তু সমস্যাৰ পৰা পৰিত্ৰাণ পোৱা নাই মহানগৰবাসীয়ে। এজাক সাধাৰণ বৰষুণ, এজাক স্বাভাৱিক বৰষুণত এনেকুৱাই এক অস্বাভাৱিক ৰূপ ধাৰণ কৰে গুৱাহাটীত। এজাক বৰষুণতে কেইবাদিনলৈ এনেদৰে বানপানী, কৃত্ৰিম বানত ককবকাবলগীয়া হয় মহানগৰবাসীয়ে। সামুকীয়া গতিৰে নিৰ্মাণ কাৰ্য চলি আছে, নলা নৰ্দমা পৰিষ্কাৰ কৰা হয়, কিন্তু বাস্তৱত তাৰ কোনো সুফল মহানগৰবাসীয়ে লাভ কৰা পৰিলক্ষিত হোৱা নাই। আৰু মহানগৰীৰ এই গুৰুতৰ সমস্যাৰ সমাধান কৰাৰ বিভিন্ন প্ৰতিশ্ৰুতি, বিভিন্ন আশ্বাস দিয়া হৈছে, কিন্তু সমস্যা সমস্যা হৈয়ে ৰৈছে, যাৰ দুৰ্ভোগ ভুগি আছে মহানগৰবাসীয়ে। কছাৰী বস্তিত আছে আমাৰ সতীৰ্থ সাংবাদিক অসীম দত্ত, লগতে হাতীগাঁৱত আছে আমাৰ সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত গগৈ। অসীম, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ, আপুনি ধাৰাবাহিক ৰূপত এই বিশেষ সম্প্ৰচাৰ কালিৰে পৰা আমাক দেখুৱাই আহিছে, য'ত নেকি সামুকীয়া গতিত নিৰ্মাণ কাৰ্য চলি আছে আৰু বৰষুণ আহিলেই, বাৰিষা আহিলেই যেন গালৰে প্ৰশাসনৰ, খৰালি কিন্তু বহি থাকে। অসীম, অসীম, আমি সংযুক্ত হওঁ আপোনাৰ সৈতে। আনগৰাকী সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত আছে হাতীগাঁৱৰ পৰা। প্ৰিয়ব্ৰত, হাতীগাঁৱৰ কথা কৈ থাকিলেও শেষ নহ'ব, এজাক বৰষুণতে কি পৰিস্থিতিৰ উদ্ভৱ হয় হাতীগাঁৱত, আৰু যোৱা দুদিন পূৰ্বে অহা বৰষুণৰ ফল এতিয়াও ভোগ কৰিবলগীয়া হৈছে হাতীগাঁওবাসীয়ে। গুৱাহাটী মহানগৰীৰ যি কৰুণ গাথা, স্মাৰ্ট চিটিৰ আচলতে যি কৰুণ গাথা, সেয়া দিনক দিনে বাঢ়ি গৈ আছে আৰু কিমান কম কিমান শুনিব আচলতে এনেধৰণৰ হৈছে কথাবোৰ। যোৱাকালিৰ দিনটোত আমি হাতীগাঁৱৰ পৰা হিজুবাৰী সমীপত যিটো পথ আছে, পথটোৰ দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছিলোঁ, তাৰ অৱস্থাটো দেখাবলৈ চেষ্টা কৰিছিলোঁ, আচলতে কেনেধৰণৰ অৱস্থাৰ মাজেদি মানুহে দিন অতিবাহিত কৰিছে এই আপোনালোকে দেখিবলৈ পাইছে। এইটো মই বৰ্তমান উপস্থিত আছোঁ বিহাৰী বস্তিত, যি হিজুবাৰীৰ পৰা আগলৈ আহি পিনি এটা স্থান বিহাৰী বস্তি, আৰু এই স্থানতে উপস্থিত আছোঁ আৰু এই স্থানত দেখিবলৈ পাইছে কেনেদৰে বিপদসংকুলভাৱে বিভিন্নজন অহা যোৱা কৰিছে, আৰু বিশেষকৈ যি ছাত্ৰ ছাত্ৰীসকল ৰাতিপুৱাৰ সময়, যিহেতু ছাত্ৰ ছাত্ৰীসকল স্কুললৈ বিদ্যালয়লৈ যাবলৈ সময়, আৰু তেনে সময়তে বৰ্তমান দেখিছে ৰাস্তাৰ ওপৰত প্ৰায় এআঠুত পৰ্যন্ত পানী, আৰু যোৱাকালি পৰহিয়ে যি বৰষুণ হৈছিল, কালিৰ দিনটোততো হোৱা নাই বুলি ক'ব লাগিব আচলতে, পৰহি দিনটোত যি বৰষুণ হৈছিল, পৰহি দিনটোৰ বৰষুণে আচলতে এনেধৰণৰ বানপানী, এক প্ৰকাৰ ৰাস্তা নহয় যেন এইটো নদীহে এইখন, এনেধৰণৰ এক পৰিৱেশৰ সৃষ্টি কৰিছে। স্থানীয় লোক আছে, স্থানীয় লোকৰ পৰা জানিবলৈ চেষ্টা কৰিম, দাদা পানীটো কেতিয়াৰ পৰা হৈ আছে ইয়াত? পানী প্ৰায় এসপ্তাহ ধৰি হৈ আছে বৰষুণৰ কাৰণে, পানী নাই কমা নেকি? কালি আহিছে যে একদম চাফা কৰি দিছিল, আকৌ পানী আহিছে, আকৌ পানী আহি আহি গ'ল। আচলতে কোৱা হয় যে এই নলা নৰ্দমাবোৰ যিবোৰ বনোৱা আছে, নলা নৰ্দমাবোৰ বিজ্ঞানসন্মত নহয় বুলি কৈছে, তাৰ কাৰণে ডাউন হৈ আছে, তাৰমানে এতিয়া ডাউন হৈ আছে, পানীগিলা এনেকৈ আহিয়ে ভৰ্তি হ'ল আজি। যোৱাকালিৰ দিনটোতো আমি ধাৰাবাহিকভাৱে সামগ্ৰিক দৃশ্যাংশ আৰু কথাবোৰ বুজ ল'বলৈ চেষ্টা কৰিছিলোঁ আৰু ৰাইজৰ মাজলৈ বিলাই দিছিলোঁ খবৰবোৰ, যে বিভিন্নজনে তাত অভিযোগ উত্থাপন কৰিছিল যে বিজ্ঞানসন্মতভাৱে এই নলা নৰ্দমাবোৰ বা ৰাস্তাবোৰ নিৰ্মাণ কৰা নাই, যাৰ ফলত যিসমূহ পানীখিনি হয়, বৰষুণৰ পানীয়ে হওক বা ঘৰৰ ব্যৱহাৰ কৰা পানীয়ে হওক, নলাৰ পৰা ওলাই ৰাস্তাত গুচি আহে, যাৰ ফলত এনেধৰণৰ কৃত্ৰিম বানপানী সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। আমাৰ সৈতে স্থানীয় ব্যক্তি আৰু আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম, নিশ্চয় আমি কথা পাতিম, আপুনি তেওঁলোকৰ ভাষ্য শুনিম। প্ৰিয়ব্ৰত, তেওঁলোকৰ সৈতে আপুনি থাকক। আনগৰাকী সতীৰ্থ সাংবাদিক অসীম দত্ত আছে কছাৰী বস্তিৰ পৰা। অসীম, কছাৰী বস্তিৰ পৰিস্থিতি কেনেকুৱা? নিৰ্মাণ কাৰ্য কিন্তু চলি আছে বছৰ বছৰ ধৰি, কিন্তু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নহওঁতেই এনেদৰে কাল ৰূপ ধাৰণ কৰে এজাক মাত্ৰ সামান্য বৰষুণত গুৱাহাটীত।
নিশ্চয় জয়ন্ত, অসমীয়াত যিহেতু এষাৰ আপ্তবাক্য আছে যে চুৰ গলে বুধি বৰষুণ গলে জাপি। চুৰ যোৱাৰ পিছত বুধিৰ যিহেতু প্ৰয়োজন নাথাকে বা বৰষুণ যোৱাৰ পিছত যিহেতু আমাক জাপিৰ প্ৰয়োজন নহয়, কিন্তু গুৱাহাটী মহানগৰীত কাম চলি থাকে, গুৱাহাটী মহানগৰীৰ বিভিন্ন উন্নয়নমূলক কাম আৰম্ভ হৈ থাকে, কাম অব্যাহত থাকে। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যদিও বা কাম অব্যাহত থাকে, কাম চলিয়ে থাকে, কিন্তু গুৱাহাটী মহানগৰীত শেষ নহয় কৃত্ৰিম বানপানীৰ। গুৱাহাটী মহানগৰীৰ যিসকল সৰ্বসাধাৰণ লোক আছে তেওঁলোকে জীয়াতো ভুগি থাকিব লগা পৰিৱেশ সৃষ্টি হয়। আৰু এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ কছাৰী বস্তিৰ এই যি স্থানত মই উপস্থিত আছোঁ, এই স্থানত দেখিবলৈ পোৱা গৈছে মাহৰ পিছত মাহ ধৰি কিন্তু কাম চলি আছে, মাহৰ পিছত মাহ ধৰি ড্ৰেইনৰ কাম চলি আছে, বিভিন্ন পথৰ কাম চলি আছে, বিভিন্ন ৰাজপথৰ কাম চলি আছে। কিন্তু পৰিতাপৰ বিষয়টো হৈছে যে খৰালিৰ দিনটোত বা খৰালিৰ যি সময় থাকে সেই খৰালিৰ সময়ছোৱাত কিন্তু লোকনিৰ্মাণ বিভাগ শুই থাকে খৰালিৰ সময়ছোৱাত, কিন্তু যেতিয়া বাৰিষা আহে, বাৰিষা অহাৰ লগে লগে লোকনিৰ্মাণ বিভাগে হওক বা বিভাগীয় কৰ্তৃপক্ষ সাৰ পায়, আৰু সাৰ পাই তেওঁলোকে ততালিকৈ কামত লাগিবলৈ ধৰে বা ততালিকৈ কাম তেওঁলোকে আৰম্ভ কৰে। কিন্তু যাৰ ফলত বাৰিষা কালত এই কামসমূহ আৰম্ভ কৰাৰ ফলত সৰ্বসাধাৰণ যিসকল লোক থাকে, পথচাৰী যিসকল লোক থাকে, তেওঁলোকে জীয়াতো ভুগিব লগা এক পৰিৱেশৰ সৃষ্টি হয়। আৰু এই মুহূৰ্তত মই এই পথছোৱাত উপস্থিত আছোঁ, মোৰ এইফালে যদি চাই, মোৰ সোঁফালে যদি চাই, আপুনি কেইশ মিটাৰমান নিলগত দিছপুৰ মহাবিদ্যালয় আছে, আৰু সমান্তৰালভাৱে গণেশগুৰিৰ মূল স্থান আছে। আৰু মোৰ বাওঁফালে যদি চাই, মোৰ বাওঁফালে মাত্ৰ কেই প্ৰায় এক কিলোমিটাৰ ডেৰ কিলোমিটাৰ নিলগত গুৱাহাটী যি জি এম চি এইচ হস্পিটেল বা গুৱাহাটী যিখন হস্পিটেল জি এম চি এইচ, সেই জি এম চি এইচ আছে। গতিকে এই যি পথটো, এই পথছোৱা কিন্তু মই কেইটামান মুহূৰ্তৰ পূৰ্বে মই জুখি চাইছিলোঁ, জুখি চাওঁতে দেখিছিলোঁ এই পথটোৰ বহল মাত্ৰ 18 ফুট। আৰু এই 18 ফুট পথেদি যিসকল লোক আহে, পথচাৰী আহে, যান বাহন আহে, সেই যান বাহনসমূহ পাৰ হয়। আৰু তাৰপিছত দেখিবলৈ পোৱা গৈছে যেতিয়া মাহ ধৰি এই যি কাম যেতিয়া চলিছে, ড্ৰেইনৰ কাম যেতিয়া চলিছে, ড্ৰেইনৰ কাম চলাৰ ফলত কিন্তু তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে, ধূলিময় পৰিৱেশৰ সৃষ্টি হৈছে, যাৰ ফলত স্থানীয় লোকসকলে দুৰ্ভোগ ভুগিব লগা হৈছে। যানজঁটৰ সমস্যা হোৱাৰ বাবে পথচাৰীসকল ওলাই আহিয়ে তেওঁলোকে দুৰ্ভোগ ভুগিব লগা হয়, মূৰে কপালে হাত দিব লগা পৰিৱেশৰ সৃষ্টি হয়। আৰু দুইফালে মাটিৰ দম, আৰু এই পথটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ পথ অসীম। আপুনি য'ত এই মুহূৰ্তত থিয় হৈ আছে, ভঙাগড় আৰু গণেশগুৰি সংযোগী এই পথছোৱা অত্যন্ত গুৰুত্বপূৰ্ণ এটা পথ, আৰু এই পথটোৰে যাতায়াত কৰা প্ৰতিগৰাকী যাত্ৰীয়ে ভাবিবলৈ বা মনলৈ আহিব যে গুৱাহাটীতে আছোনে আমি, গুৱাহাটীৰ পথেই নে এইটো, এনেকুৱা ধৰণৰ প্ৰশ্নৰ অৱতাৰণা হয় এই পথটোৰে যাতায়াত কৰিলে প্ৰতিজন লোকৰ মনত। নিশ্চয় জয়ন্ত, স্মাৰ্ট চিটি বুলি কোৱা হৈছে গুৱাহাটী মহানগৰীক। প্ৰজন্মক যদি সোধা হয় বা স্কুলীয়া বা কলেজীয়া যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক যদি গুৱাহাটী মহানগৰ স্মাৰ্ট চিটি নেকি বুলি প্ৰশ্ন কৰা হয়, তেনেহ'লে তেওঁলোকে হাঁহে, এক কথা তেওঁলোকে হাঁহে আৰু চৰকাৰক সমালোচনা কৰে। কাৰণ গুৱাহাটী মহানগৰক স্মাৰ্ট চিটি বুলি মুখেৰে কোৱা হৈছে, কিন্তু হাতে কামে কিন্তু সেই দৃশ্য পৰিলক্ষিত হোৱা নাই। স্থানীয় একাংশ লোক আছে, মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, আৰু সমান্তৰালভাৱে উন্মুক্ত যি নলা আছে, উন্মুক্ত যি ড্ৰেইন আছে, সেই ড্ৰেইনৰ যি দৃশ্য, সেই দৃশ্য মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাব। এগৰাকী লোক আছে, মই অকণমান কথা পাতিবলৈ চেষ্টা কৰিম, তেওঁৰ ওচৰলৈ আহিম। দাদা, কি ক'ব, যিহেতু মাহ ধৰি কাম চলি আছে, খৰালিৰ কাম নহয়, বাৰিষা হোৱাৰ লগে লগে কাম আৰম্ভ হয় আৰু তাৰপিছত জীয়াতো ভুগিব লগা হয়, আপোনালোকে বা আমি বা সাধাৰণ ৰাইজে কি ক'ব? আমি যেতিয়া কাম আৰম্ভ হৈছে, যেতিয়া ভাঙিছে, তেতিয়া কৈছোঁ যে এইবিলাক কাম পূৰা লগে লগে কৰিবা নে নাই, কৈছে একদম লগে লগে হৈ যাব। তাৰপিছত আধা কাম কৰি ইয়াতে থৈ গ'ল, আমাৰ দোকানৰ মুখত, দুটা দোকানৰ মুখৰ সন্মুখত চাওক কেনেকুৱা অৱস্থা। পৰহি যে বৰষুণ হ'ল, বতাহ মাৰিল, তেতিয়া কাৰেণ্ট গ'ল, আমি ইয়াতে থিয়া পাহাৰা দিছোঁ, মানে মানুহ পৰে আৰু দেখাই নাপায়তো, আমি ৰঙা নিচানো লগাই দিছোঁ এটা। ইহঁতক বাৰ বাৰ ক'লোঁ, ইহঁতে কৈছে এই ডেনটো হ'ব তেতিয়াহে কমপ্লিট হ'ব, তেতিয়া কমপ্লিট হ'ব 2 বছৰ লাগিব, এইটো পূৰা ভাঙাগড় টু গণেশগুৰি, তাৰপিছত এইটো হ'ব, তাৰপিছত এই সেইফালে হ'ব, তাৰপিছত এইটো হ'ব, তোমালোকে ভাঙিলে ব্যস্ত পথ, অতি ব্যস্ত পথ, ব্যস্ত পথ, এতিয়া ল'ৰা ছোৱালী সদায় এইটো গৈ থাকে, এইটো ৰাস্তাও সৰু, গাড়ী যায় আহে, ট্ৰেকাৰ আহে, ভেন যায়, ফুটপাথটো যদি এনেকৈ ৰাখে মানুহটো এইটো মৰিব, ইয়াতে গণেশগুৰি ইয়াৰ আগতে একৰা মৰিছে, তথাপি তাহাঁতে লাজ নাই। কৈ থাকিলেও শেষ নহ'ব এই সমস্যাৰ কথা, আৰু কিমান দিনলৈ দুৰ্ভোগ ভুগিব মহানগৰত থকা জনতাই, এয়া হৈছে এটা লাখটকীয়া প্ৰশ্ন। অসীম, আপুনি থাকিব, আমাৰ আন এগৰাকী সতীৰ্থ সাংবাদিক অজয় বৰ্মনৰ সৈতে সংযুক্ত হৈছোঁ। অজয়, আপুনি কোন স্থানত এই মুহূৰ্তত উপস্থিত আছে,
দুগৰাকী সতীত সাংবাদিকে ইতিমধ্যে তথাকথিত স্মার্ট চিটিৰ যি স্বৰূপ সেই স্বৰূপ আমাক দেখুৱাই আছে। আপুনি কোন স্থানত আছে, কি অৱস্থা পথৰ? হয় চাওক, জয়ন্ত, এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ এটা সদাব্যস্ত অঞ্চল, মহানগৰীৰ যি বৰবাৰীৰ পৰা গণেশগুৰি সংযোগী ৰাজপথত, আৰু এই ৰাজপথটোতে আছে ডি চি কোৰ্টকে ডি চি উপায়ুক্ত কাৰ্যালয়কে ধৰি জি পি এইচ চিৰ মুখ্য কাৰ্যালয়। আৰু এই পথটোৰে দৈনিকে প্ৰায় প্ৰতি ঘণ্টাই হাজাৰ হাজাৰ বাহন অহা যোৱা কৰে, আৰু অকল মুখ্য কাৰ্যালয়কেইটাকে ধৰি নহয় বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানো আছে, কিন্তু যি নিৰ্বাচন আহে নিৰ্বাচন যায়, কিন্তু জনপ্ৰতিনিধি যি প্ৰতিশ্ৰুতি দিয়ে, কিন্তু সেই প্ৰতিশ্ৰুতি হয়ে ৰয়। আৰু ইতিমধ্যে মোৰ সতীৰ্থসকলে যি দেখাইছে যে মহানগৰীৰ ভিন্ন স্থানৰ দৃশ্যসমূহ, আৰু সামন্তলৈকে এই পথটোৰ মই দৃশ্য দেখাবলৈ যত্ন কৰিম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক, যে এই পথৰ দুৰৱস্থা, যি দুৰৱস্থা দুৰৱস্থা হৈয়ে থাকিল, কাৰণ যিহেতুকে আপুনি জনাইছে যে পথসমূহ নিৰ্মাণ নকৰাৰ ফলত, পুনৰ্নিৰ্মাণ নকৰাৰ ফলত কিন্তু বিভিন্ন সময়ত বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈছে। সামান্তৰকৈ যি গেমনৰ যি পানীৰ পাইপ বহোৱা কাম বা অন্য কি গেছৰ পাইপ বহোৱা কাম, সেই কামসমূহ কিন্তু আধৰুৱা বাবে এনেকৈ ৰাখি দিয়া হৈছে। আৰু এই মুহূৰ্তত মই যি অঞ্চলত উপস্থিত আছোঁ, হেঙৰাবাৰী এল পি স্কুল বুলি এই অঞ্চলটোত আছে, এই অঞ্চলটোত এখন স্কুল আছে, আৰু এই স্কুলখনৰ দুৱাৰ মুখতে, ৰাস্তাটোৰ মূল পথৰ কাষতে এনেদৰে তেওঁলোকে কোনো বেৰিকেড নোহোৱাকৈ ৰাস্তাটো খান্দিছিল, আৰু খান্দি কিনে এনেদৰে তেওঁলোকে এখন প্লেট, লোহাৰ প্লেট পেলাই থৈ গৈছে। আৰু তেওঁলোকে দৈনিকে নিশাৰ ভাগত ইয়াতে কাম কৰে, দিনৰ ভাগত এনেদৰে উন্মুক্ত অৱস্থাত এই অঞ্চলটো এৰি থৈ যায় এই পানীৰ পাইপ ফুটাৰ নামত। আৰু তাৰ কাৰণে বিভিন্ন সময়ত কিন্তু বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈছে, বিভিন্নজন লোক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি হ'বলগা হৈছে। আৰু যিহেতুকে মই জনাইছোঁ যে এটা সদা ব্যস্ত ৰাজপথ, আৰু গধূলি হ'লে বা ৰাতিপুৱাৰ ভাগত যেতিয়া ছাত্ৰ ছাত্ৰীসমূহ স্কুললৈ অহা যোৱা কৰে, সেই সময়ত কিন্তু বিভিন্ন দুৰ্ঘটনাৰ সন্মুখীন হ'বলগীয়া হয় বা খুব ইয়াতে ট্ৰেফিক জামৰ সৃষ্টি হয়। মোৰ লগত স্থানীয় কিছু লোক আছে, মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম। আপোনাৰ এই অঞ্চলটো আপুনি নিবাসী, এখন আপোনাৰ ইয়াতে প্ৰতিষ্ঠানো আছে, গতিকে কি ক'ব, স্কুল এখন আছে, তাৰ ফ্ৰণ্টত এনেকুৱাকে তেওঁলোকে বেৰিকেড বা কোনো ধৰণৰ চাহী মানুহকে ৰাস্তাটো উন্মুক্ত কৰি দিছে? অকল এখন নহয়, আমাৰ ইয়াতে এখন স্কুল আছে, এল পি স্কুল হয়, বহুত ল'ৰা ছোৱালী আছে, প্লাছ আমাৰ এটা নৱজ্যোতি ক্লাব, আমাৰ কাৰ্বি যুৱ সংঘ আছে, লগতে এইখিনি, আৰু এতিয়া সোমাই যোৱা ৰাস্তাটো ন, সোমাই যোৱা ৰাস্তাটো এইখিনিত বহুতখিনি জাম হয়, ৰাতিপুৱা ভাগত হওক, সন্ধিয়া অফিচ টাইমত হওক, মানে এইখিনি সময়ত এনেকুৱা যথা জাম লাগে ন, মানে ভাষাৰে বুজাব নোৱাৰি, মানুহ বহুত পৰিশ্ৰম হৈছে। উপায়ুক্তৰ কাৰ্যালয় আছে, মাত্ৰ কেইদিনমান আগতে ইয়াতে কিন্তু যি আমাৰ বিজেপিৰ হেড অফিচটো আছিল, ইয়াতে বিভিন্ন সময়ত মন্ত্ৰী বা তেওঁলোক মুখ্যমন্ত্ৰীও আহিছিল ইয়াতে, তাৰপিছতে কিন্তু এই পথটো কিন্তু এনেদৰে মেৰামতি কৰা নহ'ল বা এনেদৰে বিধ্বস্ত অৱস্থাত বিধ্বস্ত হৈছে। এই উপায়ুক্তৰ কাৰ্যালয়টো বেছি দূৰ নহয়, অকণমান দূৰ, আমাৰ বিজেপিৰ অফিচটোতো লগালগি এইখিনিয়ে, ইমান ধূলি বালি এতিয়া ধূলিও হৈছে, প্লাছ তেওঁলোকে কি কাম কৰিছে কি কাম কৰা নাই সেইটো বিভাগীয়ভাৱে অলপ পৰ্যবেক্ষণ কৰিলেই ভাল হয়, আৰু ভালদৰে বাকী বস্তুখিনি চালেতো ভালেই হয়। হয় নিশ্চয়কৈ জয়ন্ত, যিহেতুকে মহানগৰী এটা সদাব্যস্ত পথ, আৰু দিশপুৰৰ কাষত গাতে লাগি থকা এটা অঞ্চল বুলি ক'ব লাগিব, আৰু দিশপুৰৰ গাতে লাগি থকা এই পথসমূহৰ এই দুৰৱস্থা, তেতিয়াহ'লে বাকী পথসমূহৰ কিমান উন্নয়ন সাধন হ'ব সেয়া সহজে বুজি পাব পাৰি। অতি ব্যস্ত পথ, অতি ব্যস্ত এই পথসমূহত এনেদৰে এতিয়া মৰণ ফান সদৃশ পৰিস্থিতিৰ সৃষ্টি হৈছে। তিনিগৰাকী সতীৰ্থ সাংবাদিকে গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আগবঢ়াইছে গুৱাহাটীৰ এই উন্নয়নৰ নগ্ন স্বৰূপৰ। আমাৰ তিনিগৰাকী সাংবাদিক অজয় আছে, অসীম আছে, লগতে প্ৰিয়ব্ৰত আছে হাতীগাঁৱত। প্ৰিয়ব্ৰত, পুনৰবাৰ আপোনাৰ কাষলৈ আহিছোঁ। এফালে পানীৰে একাকাৰ হৈ আছে পথ উপপথ, আৰু তাৰ মাজতে কিন্তু মৰণ ফান্দ আছে, জাইকাই খান্দি থোৱা পানীৰ গাঁত আছে, বিভিন্ন ধৰণৰ উন্নয়নমূলক কাম চলি আছে সামুকীয়া গতিত, যিকোনো মুহূৰ্তত বিপদ হ'ব পাৰে মহানগৰবাসীৰ। হয় নিশ্চয়কৈ, আৰু এইটো কথা এটা কথা সত্য প্ৰমাণিত হৈছে, যেনে এটা অভিযোগ আছে যে খৰালি আচলতে উন্নয়নৰ কথাবোৰ পাহৰি থাকে, যিসমূহ উন্নয়নৰ কাম সেইবোৰ পাহৰি থাকে, আৰু বাৰিষা অহাৰ আগে আগে সকলোপিনে ধৰ ধৰ মাৰ মাৰ লাগে, সেয়া জাইকাই হওক বা ৰাস্তা নিৰ্মাণ কাৰ্য হওক, জি এম চিৰ বিভিন্ন বিভাগ হওক, এতিয়া যিসমূহ গুৱাহাটীত পাইপলাইন বহাই আছে এইবোৰেই হওক, আচলতে বাৰিষা অহাৰ আগে আগে যেন সকলোৱে ধৰ ধৰ মাৰ মাৰ লাগে, আৰু তাৰ যিখিনি খৰালি সময় থাকে, আচলতে খৰালি সময়ত যেন তেওঁলোকে পাহৰি যায়, এনেধৰণৰ এক কথা আহি পৰিছে, এক অভিযোগ আহি পৰিছিল, আৰু এইবোৰ কথাই যেন সঁচা হৈ পৰিছে আচলতে। আৰু বিভিন্ন জেগাত দেখিবলৈ পোৱা গৈছে যে জাইকাই তেওঁলোকৰ যি পাইপলাইন বহোৱাৰ নামত খনন কৰি থৈছিল, আৰু খনন কৰাৰ ফলত সেই অঞ্চলবোৰতে কেনেধৰণৰ এটা ভয়ংকৰ ঘটনা সংঘটিত হ'ব পাৰে, যিহেতু পানীৰ তলত কি আছে কোনেও নাজানে, গতিকে কেনেধৰণৰ এটা দুৰ্ঘটনা সংঘটিত হ'ব পাৰে আচলতে কল্পনা কৰিবলৈ আচলতে ভয় লগা ধৰণৰ কথা। আৰু যিসমূহ জানে গুৱাহাটী মহানগৰীৰ যিসমূহ উপপথ আছে, বিশেষকৈ উপপথসমূহত বিশেষকৈ লগোৱা হয় ইটাবোৰ,
যিসমূহ ব্লক ইটা বুলি কোৱা হয় আচলতে এই ব্লক ইটাবোৰ লগোৱা হয় আৰু পানী যেতিয়া হয় পানীৰ ওপৰেদি গাড়ী চলিলে এই ইটাবোৰ মাজে মাজে ভাগি যোৱা দেখা পোৱা যায় আৰু ভাগাৰ পিছত সেই স্থানত গাঁতৰ সৃষ্টি হয় আৰু এটুকুৰা দুটুকুৰাকৈ এনেদৰেই ভাগি গৈ আচলতে বৃহৎ বৃহৎ এটা এটা গাঁতৰ সৃষ্টি হৈছে এই জেগাখিনিতে যিখিনি জেগাত এতিয়া বৰ্তমান আমি উপস্থিত আছোঁ এই ঠাইতে হয়তো বাহন আহিলে কোনো বাহন যদি আহে আমি দেখাবলৈ সক্ষম হ'ম ইয়াতে কেইবাটাও প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আছে যদি বিপদসংকুলভাৱে আচলতে যিসমূহ স্কুলৰ ছাত্ৰ ছাত্ৰী আছে বা তেওঁলোকৰ বিভিন্নজন নিজৰ কৰ্মস্থানলৈ গৈছে এই প্ৰকাণ্ড প্ৰকাণ্ড গাঁতকেইটাৰ মাজেদি যাব লগা হৈছে যিহেতু পানীৰ তলত কি আছে কোনো নাজানে গতিকে যিকোনো সময়তে ভয়াৱহ দুৰ্ঘটনা সংঘটিত হ'ব পাৰে আৰু এটা কথা হ'ল কি গুৱাহাটী মহানগৰী দিছপুৰৰ পৰা যিকেইটা স্থানৰ পৰা আমি বৰ্তমান সময়ত দৃশ্যাংশ দেখাই আছোঁ বা খবৰ দি আছোঁ গুৱাহাটী মহানগৰী দিছপুৰৰ পৰা একেবাৰে ওচৰৰ ওচৰৰ স্থান বুলি ক'ব লাগিব প্ৰায় 3 বা 4 কিলোমিটাৰ দূৰত্বতহে গতিকে দিছপুৰৰ পৰা এই 3-4 কিলোমিটাৰ দূৰত এনে এটা অৱস্থাই আচলতে কেনেধৰণৰ সংকেত সূচাইছে এইটো এটা প্ৰশ্নবোধক তাৰ লগতে যিসমূহ নলা আছে আৰু যিসমূহ ৰাস্তা আছে আচলতে বিজ্ঞানসন্মত নহয় বুলি কালিৰ দিনটোতো বহুকেইজন মহানগৰবাসীয়ে অসীম একেটা প্ৰশ্নই লৈ আহিছো আপোনাৰ কাষলৈ যি আপুনি গ্ৰাউণ্ড জিৰ' ৰিপৰ্টত আমাক দেখুৱালে উন্মুক্ত হৈ আছে এতিয়াও নলাসমূহ যিসমূহ নলা নৰ্দমাৰ কাম চলি আছে তাত এতিয়াও উন্মুক্ত কৰি থোৱা হৈছে কোনো ধৰণৰ তাত ফলপ্ৰসূ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই বা সুৰক্ষামূলক কোনো ফলক তাত আঁৰি দিয়া পৰিলক্ষিত হোৱা নাই নিশ্চয় জয়ন্ত ফলকলৈ আমি নাযাওঁ ফলকলৈ আমি অলপ ফলকৰ কথা যদি আমি অলপ আঁতৰত ৰাখোঁ তাৰ পৰিৱৰ্তে আমি দেখুৱাম তেওঁ মিছা কথা নকয় দেখুৱাম এইটো পথ কছাৰী বস্তিৰ যিহেতু পথটোত মই উপস্থিত আছোঁ এই পথটোৰ কাম কেনে গতিত চলিছে বা কেনেধৰণে চলিছে দৃশ্য দেখাৰ পিছতে অনুমান কৰিব পাৰি চাওক মই ইতিমধ্যে উল্লেখ কৰিছোঁ মই নিজেই এডাল ফিটাৰ জৰিয়তে মই পথটোৰ বহল যি অংশ সেই বহল অংশটো মই জুখিছোঁ প্ৰায় 18 ফুট এই পথটো বহল আৰু সেই 18 ফুট পথটো বহল এই যি স্থান এই স্থানত তীব্ৰ আচলতে যানজঁটৰ সৃষ্টি হৈছে কাৰণ পথটো যিহেতু যি ড্ৰেইন সেই ড্ৰেইনৰ কাম অব্যাহত আছে কিন্তু অতিকৈ লজ্জাজনক বিষয় অতিকৈ লাজৰ বিষয় যে এই পথটোৰ কাম কৰিছে ঠিকেই ড্ৰেইনৰ কাম কৰিছে ঠিকেই কিন্তু উন্মুক্তভাৱে ড্ৰেইনৰ যি ওপৰভাগ সেই ওপৰভাগ ৰাখি থৈ গৈছে আৰু তাৰপিছতে যিসকল স্থানীয় ব্যৱসায়ী আছে স্থানীয় লোক আছে তেওঁলোকে যাতে তেওঁলোকৰ সন্তানৰ কোনো ধৰণৰ হানি বিঘিনি নহয় তাৰ বাবে তেওঁলোকে চিন্তা কৰি তেওঁলোকে বিভিন্ন পদক্ষেপ লৈছে কিন্তু বিভাগীয় কৰ্তৃপক্ষৰ কাণষাৰ নাই মই মোৰ সতীৰ্থগৰাকীক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ মাটিৰ দম চাওক এয়া কেৱল এটা উদাহৰণ এনেদৰে এতিয়া মাটিৰ দম দেখিবলৈ পোৱা গৈছে মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাইছে মাটিৰ দম আৰু সেই যি 18 ফুট বহল যি পথ সেই বহল পথটোৰ অংশতে এনেদৰে মাটিৰ দম ইটা বিভিন্ন টুকুৰাৰ ফলত এই মুহূৰ্তত যদি কওঁ তীব্ৰ যানজঁট আৰু বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হৈছে আৰু সমান্তৰালভাৱে মই জয়ন্ত ক'ব বিচাৰিম ইয়াৰ পূৰ্বে যেতিয়া পোনপটীয়া সম্প্ৰচাৰত মই আছিলোঁ পোনপটীয়া সম্প্ৰচাৰ শেষ কৰাৰ মাত্ৰ 5-10 ছেকেণ্ডৰ ভিতৰতে কিন্তু আন এডোখৰত এই ঠাইডোখৰতে এটা দুৰ্ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছিল সামান্য দুৰ্ঘটনা হ'লেও কিন্তু ভয়ংকৰ হয়তো দুৰ্ঘটনাৰ ৰূপ ল'লেহেঁতেন কাৰণ এখন ট্ৰাক পাৰ হৈছিল আৰু সেই ট্ৰাকখন পাৰ হোৱাৰ সময়তে এখন বাইকৰ এখন স্কুটিৰ পিছত হঠাৎ লাগি পেলাই তেওঁ সেই চকাৰ তল সোমোৱাবলৈ ধৰা এক দৃশ্য পৰিলক্ষিত হৈছিল কাৰণ পথটো বহল যিহেতু মই ইতিমধ্যে উল্লেখ কৰিছোঁ প্ৰায় 18 ফুট বহল কিন্তু তাৰ সমান্তৰালভাৱে যিসমূহ ঘৰ আছে যিসমূহ স্থানীয় লোক আছে সেই স্থানীয় লোক একাংশৰ বাহন কিন্তু এই ৰাস্তাৰ কাষতে ৰখা হয় পথৰ কাষতে ৰখা হয় যাৰ ফলত যানজঁটৰ সৃষ্টি হৈছে যানজঁটৰ বাবে দুৰ্ভোগ ভুগিব লগা হৈছে সমান্তৰালভাৱে দিছপুৰ যদি মই কথা কওঁ মিনিষ্টাৰ কলনীৰ যদি কথা কওঁ এই স্থানৰ পৰা মাত্ৰ 100 মিটাৰমান নিলগত দিছপুৰ আছে বা মিনিষ্টাৰ কলনী মাত্ৰ 100 কিলোমিটাৰ নিলগতে দিছপুৰ আছে আৰু এয়া কোনো জকাই চুক নহয় এয়া ৰাজধানী দিছপুৰৰ সমীপৰ এইসমূহ স্থান অতি গুৰুত্বপূৰ্ণ অতি সদা ব্যস্ত স্থান দিনে নিশাই ব্যস্ততা এই পথসমূহত কিন্তু এই পথসমূহৰ এই অৱস্থাই এতিয়া জীয়াটো ভোগাইছে যিকোনো মুহূৰ্তত বিপদ নমাই আনিব পাৰে কোনো ধৰণৰ তাত ফলক নাই কোনো ধৰণৰ বেৰিকেড নাই এনেদৰে উন্মুক্ত অৱস্থাত ৰখা হৈছে নিৰ্মাণ কাৰ্য সামুকীয়া গতিত চলি আছে আৰু এয়াই হৈছে তথাকথিত স্মাৰ্ট চিটি গুৱাহাটীৰ প্ৰকৃত স্বৰূপ আটাইকেইগৰাকী সাংবাদিক আপোনালোক সংযুক্ত হৈ থাকক আমি আৰু কিছু দৃশ্য দেখুৱাম আপোনালোকৰ জৰিয়তে আমি বিভাগীয় কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ কৰিব বিচাৰিম এই গুৰুত্বপূৰ্ণ বিষয়টো কিন্তু তাৰ পূৰ্বে ল'ব লাগিব এটা চমু বাণিজ্যিক বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগা